Hello guys, আজি এক নতুন ভিডিও লৈ আকৌ আপোনালোকৰ ওচৰত মানে এটা বস্তু অৰ্ডাৰ দিছিলো ফ্লিপকাৰ্টত চাই পেলাই এয়াৰ ব্লোৱাৰ গতিকে এয়াৰ ব্লোৱাৰটো বৰ্তমান আহিছে আৰু আপোনালোকক এটো আনবক্সিং কৰি পেলাই দেখুৱাম মানে এয়াৰ ব্লোৱাৰটো এনেকুৱা কাম কৰে মানে আপোনাৰ যত ধৰক ধুলি জমি থাকে আপুনি তাত এয়াৰ ব্লো কৰি পেলাই আপুনি মানে ধুলিখিনি আপুনি সাফা কৰিব পাৰে আৰু দুই নম্বৰতে আৰু এটা ভাল কথা মানে কি আপোনাৰ 2 in 1 কাম কৰে মানে আপোনাৰ ভ্যাকুয়াম ক্লিনাৰ হিচাপেও আপুনি কাম কৰিব পাৰে এয়াৰ ব্লোৱাৰটো যেনেকৈ ধৰক আপোনাৰ ঘৰত এখন গাড়ী আছে গাড়ীখনৰ ভিতৰত ধুলি জমি আছে ন আপুনি হেতু কি কৰে আপুনি এয়াৰ ব্লো কৰি পেলাই আপুনি ধুলিখিনি আপুনি সাফ কৰিব পাৰে আৰু তাৰ ভিতৰত থকা লেতেৰাবোৰ আপুনি ভ্যাকুয়াম ক্লিনাৰ হিচাপে আপুনি ব্যৱহাৰ কৰিব পাৰে গতিকে বলকচোন বেছিকৈ নকওঁ আনবক্সিং কৰি পেলাই আপোনাক এয়াৰ ব্লোৱাৰটো দি পেলাই দেখুৱাম কেনেকৈ মানে ধুলি সাফ কৰিব পাৰে বা এয়াৰটো ব্লো কৰি পেলাই কেনেকৈ ধুলিটো সাফ কৰিব পাৰে গতিকে বলক আনবক্সিংটো কৰি লওঁ তো গাইজ এটোৱে মোৰ এয়াৰ ব্লোৱাৰটো গতিকে এটো এতিয়া খুলিম আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ হেকলৈকে চাই থাকিব গতিকে এটো মই খুলিছো কাটাৰ দি পেলাই কাটাৰ দি খুলিছো এটো এটা বক্সত আপোনাৰ দিছে এটা বক্সটো মই ইয়াৰ পৰা উলিয়াই ললো এটো গতিকে এটো মোৰ আপোনাৰ জ্যাকমিষ্টাৰৰ এয়াৰ ব্লোৱাৰ হয় জ্যাকমিষ্টাৰ কোম্পানীৰ গতিকে এটো আপোনাৰ এয়াৰ ব্লোয়িং কৰিবলৈ এটো এটা দিছে পাইপ আৰু আপোনাৰ মেইন মেচিনটো এটো অনলাইনত আপুনি অন্যান্য কোম্পানীৰো পাই যাব কিন্তু জ্যাকমিষ্টাৰটো মোৰ ভাল লাগিছে হেতু কাৰণে মই এটোৱে অৰ্ডাৰ কৰিলো আৰু এটো আপোনাৰ জিটো মানে আপোনাৰ ভ্যাকুয়াম ক্লিনাৰ হিচাপে কাম কৰে আপোনাৰ জিটো ধুলি বালি থাকিব আপোনাৰ ক্লিন কৰিব আপোনাৰ ইয়াৰ ভিতৰত এই মনাটোৰ ভিতৰত সোমাব গতিকে এটো আপোনাৰ কৰ্ডটো এটো মোৰ এয়াৰ ব্লোৱাৰটো এটো আপোনাৰ ইয়াত যদি মই এটো সাইডত যদি লগাও তেতিয়া হলে ই মানে আপোনাৰ ভ্যাকুয়াম ক্লিনাৰ হিচাপে কাম কৰিব আৰু এটো এনেকৈ পকাই দিলে এটো লক হৈ যায় আৰু এটো দি এনেকৈ পেলাই কৰিলে ভ্যাকুয়াম ক্লিনাৰ কাম কৰিব আৰু এটো খুলি পেলাই যদি আপুনি এটো এফালে এনেকৈ লগায় এটো এনেকৈ লক কৰি দিয়ে ই এয়াৰ ব্লোৱাৰ হিচাপে কাম কৰিব আৰু ইয়াৰ ভল্টটো লাগে আপোনাৰ 220 ভল্ট লাগে আৰু আপোনাৰ 600 ওয়াটৰ হয় আৰু 600তকৈ আপুনি ওপৰত পাই যাব কিন্তু এটো মই 600টো আনিছো কাৰণ মোৰ তেনেকুৱা ইন্ডাষ্ট্ৰিয়াল কামত ইউজ হয় যে এতিয়া ঘৰতে ইউজ কৰিম হেতু কাৰণে মই 600 ওয়াটৰে লৈ আহিছিলো এতিয়া প্ৰথমতে এটো কৰ্ডটো লগাব লাগিব এটা এক্সটেনশন কৰ্ড লাগিব গতিকে এক্সটেনশন কৰ্ডটো মই খুৱাই লওঁ এটো ইয়াতে লগাই ললো এতিয়া অন কৰিম অন অফ সুইচটো আপোনাৰ ইয়াত আছে এটো আপুনি লক সিস্টেমও কৰি দিব পাৰে এটো যদি আপুনি এনেকৈ ভিতৰলৈ টিপি দিয়ে এটো লক সিস্টেম হ'ব আৰু এটো আপুনি তেতিয়া অন অফ কৰিব পাৰে আৰু এটো যেতিয়া এয়াৰ ব্লোৱাৰ হিচাপে আপুনি কাম কৰিব চাওক ইয়াৰ পাৱাৰটো কিমান পাৱাৰ ইয়াত এটা বক্স দিছো ইয়াৰ বক্সটো আপুনি চাব এইটা বক্সটো গুচি গৈছে এবাৰ দেখুৱাই দিছো এটো চাওক আৰু এফালে চাওক এটো বক্সটো গতিকে আপুনি যদি কৰবাত যদি ধুলি বা কিবা বস্তু হাবি যাবৰ এনেকুৱা থাকে তেতিয়াহলে আপুনি এয়াৰটো ব্লো কৰি পেলাই আপুনি মানে সাফ কৰিব পাৰে আৰু এটো আপোনাৰ ইয়াত যদি মই এটো সাইডত যদি লগাও তেতিয়া হলে ই মানে আপোনাৰ ভ্যাকুয়াম ক্লিনাৰ হিচাপে কাম কৰিব আৰু এটো এনেকৈ পকাই দিলে এটো লক হৈ যায় আৰু এটো দি এনেকৈ পেলাই কৰিলে ভ্যাকুয়াম ক্লিনাৰ কাম কৰিব আৰু এটো চাব এতিয়া এটা চাওক কিমান স্পিডত চাওক ভ্যাকুয়াম ক্লিনাৰ হিচাপে ই কাম কৰিছে
ইয়াতে খুলি এইটো চাওক ইয়াৰ ভিতৰত গোটেইখিনি হাবিখিনি আহি গৈছে এইখিনি তো গাইজ ভিডিঅ'টো চাই কেনে পালে গতিকে আপোনালোকে এয়াৰ ব্লোৱাৰটো ঘৰত ইউজ কৰিব পাৰে গতিকে বহুত উপযোগী বুলি মই ভাবোঁ গতিকে ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব বিশেষকৈ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব